brightest entertainment presents. যাম আৰু কৰবালে ছোৱালী মানুহ জানো সদায় একেখন ঘৰতে থাকে তাৰ মানে মা দেউতাৰে তোৰ বিয়াৰ কথা বতৰা পাতিছে মা পাপাই ভবা নাই মই নিজেহে ভাবিছো এই নীলাজীজনী কৰবাৰ নিজৰ বিয়াৰ কথা কোনোবাই নিজে চিন্তা কৰে জানো পৰিস্থিতিত পৰিলে নিজৰ বিয়াৰ কথা কেতিয়াবা নিজে চিন্তা কৰিবলগীয়া হয় এটা দি দিয়া এই ঘৰটো আৰু মাটিখিনি দি দিয়া মৰ্টগেজ থকা ঘৰটো মগেজ দিয়া ভাল হ'ব জানো উফ এইটোতো অকল আমাৰ ঘৰ নহয় ইয়াত অমৰদাহঁতৰো অংশ আছে এইটো আমাৰ নিজৰ ঘৰ ক'ত হ'ল একো নহয় বুজিছা ঘৰটোকে মৰ্টগেজ দি দিয়া খুৰাই জানো কথাটো মানি ল'ব তেওঁলোকে গম নোপোৱাকৈ কামটো কৰিব নোৱাৰে নেকি সপোন দেখাৰ পাছত মই সেই সপোন ভাগি যাবলৈ দিব নোৱাৰো মই চৌধুৰী পৰিয়ালৰ জোঁৱাই হ'বই লাগিব চাওঁ মোক কোনে বাধা দিয়ে আমি নিলেওতো কিবা এটা ৰিজন দেখাব লাগিব অডিটত এইবোৰ কি হিচাপ দিবা কিন্তু আপোনালোককতো মই আগতে কৈছিলো মেডাম যে টকা উঠালে হেডত কিবা এটা লিখিব লাগিব কিন্তু আপুনিয়ে কৈছিল মুখে মুখে কথা নকবা একাউণ্টছ এটা মিলাব নোৱাৰা আৰু মোৰ মুখত কথা ক'বলৈ আহিছা যোৱা কাকতি মাতা মইতো আপুনি কোৱাৰ দৰে লিখি থৈছো মেডাম তৰ্ক নকৰিবা কাকতিক মাতা গৈ যোৱা কাম এটা ভালকৈ কৰিব নোৱাৰে লেকচাৰ দিব এইজনী খেদিব লাগিব বুজিছা কি কৰিলে আমি যে কেছ টকা লওঁ তাৰ কোনো ৰিজন নেদেখুৱাকৈ তোমাৰ আৰু মোৰ নামত ডাইৰেক্টলি লিখি থৈছে মূৰ্খ নেকি তাই ইনকাম টেক্সত ফচাই মাৰিব দেখোন মই কাকতিক দি সকলোখিনি ঠিক কৰি লওঁ ৰবা বাইদেউ বে শুনা আমাৰ বেংকৰ কামটো হ'ব চাগে বুজিছা খালি আমাৰ মাটিখিনি জমা বন্ধি আৰু ঘৰ মাটি এখন ভেলুৱেশ্যন ওলাব লাগিব উলিয়াই পেলালে হ'ল অঁ কাকতি আপুনি এটা কাম কৰকচোন এই ষ্টেটমেণ্টখিনিত সাগৰ আৰু মোৰ নামত যিখিনি টকা উইড্ৰ কৰা আছে সেইখিনি কিবা এটা হেডত মিলাই দিয়ক ফলছেডত দিলে একাউণ্টত খেলি মেলি হ'ব নেকি আই মিন একাউণ্টত ডেফিচিট দেখুৱাব পাছৰ কথা পাছত আগতে যিটো কৰিবলৈ কৈছোঁ সেইটো কৰক আপোনালোকে কামতকৈ তৰ্ক বেছি কৰেহে কাকতি আপুনি আৰু এটা কাম কৰিবচোন আমাৰ লয়াৰক কৈ আমি থকা ঘৰৰ মাটিখিনিৰ এখন জমাবন্দী কপি আৰু ঘৰৰ মাটি ভেলুৱেশ্যনখন উলিয়াবচোন কামখিনি কিন্তু সোনকালে কৰিব লাগে ভেলুৱেশ্যন উলিয়াব মানে কিবা লোন ল'ব নেকি অঁ আমি এটা ড্ৰিলিং কোম্পানী আৰম্ভ কৰিম তেনেহ'লে লোন কিয় ল'ব লাগে আমাৰ কোম্পানীৰ পৰা ইনভেষ্ট কৰিব পাৰে সৰু সুৰা লোন নহয় কাকতি কোটি টকাৰ লোন টোটেল 15 কোটি 15 crores কৰবালৈ যোৱা নেকি অঁ কোম্পানীটাৰ লগত মিটিং এখন আছে মোৰ ব্যৱসায়ত ইনভেষ্ট কৰাৰ প্ৰপ'জেল দিছিলোঁ আজি মাতিছে ভাল খবৰ এটা আছে ভাল খবৰ দিব লাগে আকৌ আমাৰ পাপাহঁতে চৌধুৰী কোম্পানীজৰ লগত একেলগে বিজনেছ কৰিব
ড্রিলিং কোম্পানি এটা একেলগে খুলিব, হিউজ অ্যামাউন্টৰ বিজনেস। কি হল, তোমার একো রিয়েকশন নাই যে? এইটোনো মোৰ বাবে কি ভাল খবৰ হ'ব পাৰে? কোনোবাই কাৰোবাৰ লগত একেলগে বিজনেস কৰিব বিচাৰিছে, কৰি থাকক। এসময়ৰ ৰাইভেল কোম্পানি দুটা একেলগে কাম কৰিবলৈ ওলাইছে, তোমাৰ ভাল লগা নাই? নাই লগা, কাৰণ কোনো এটা কোম্পানীৰ লগত মই ইনভলভ নহয়। চৌধুৰী কোম্পানীজো মোৰ নিজৰ নহয়, হাজৰিকা এণ্ড কোম্পানীজো মোৰ নিজৰ নহয়। মই ক'ব খুজিছো যে তেওঁলোকৰ মাজত যেতিয়া ফ্ৰেণ্ডশ্বিপ হৈছিল, তেন্তে তোমাৰ পাপাহঁতৰ লগত বিজনেচ কৰাত আপত্তি কি? তোমাৰ খুৰাহঁতে ককা আৰু পাপাৰ লগত একেলগে বিজনেছ কৰিব বিচাৰিছে, গতিকে তুমি ককাইদিয়া কেপিটেলক লৈ বিজনেছ কিয় নকৰা? তোমাৰ ককাই মোক কেপিটেল দিয়াৰ নামত মোৰ ককাৰ নামটো উঠাই ল'বলৈ ক'ব। উঠাই দিলেনো তোমাৰ কি হানি হ'ব? হানি হ'ব ইছু, মোৰ স্বাভিমান হানি হ'ব। তোমাৰ খুৰাহঁতে দেখোন? খুৰাহঁতৰ কথা মোক নক'বা। খুৰাহঁতে ককাৰ অস্তিত্বক পাহৰি যাব পাৰে, কিন্তু মই নোৱাৰোঁ। খুৰাহঁতৰ নিজৰ স্বাভিমান নাথাকিব পাৰে, কিন্তু মোৰ আছে, আৰু মোৰ এই স্বাভিমান সকলোতকৈ ওপৰত। টকা পইচা আত্মীয় স্বজন এই সকলোবোৰতকৈ মই মোৰ স্বাভিমানক উচ্চ আসন দিওঁ, আৰু এই স্বাভিমান বচাই ৰাখিবৰ বাবে মই সকলো বাদ দিবৰ বাবে সাজু আছোঁ। তাৰমানে তুমি মোকো বাদ দিব পাৰিবা? সেইকাৰণে মোৰ স্বাভিমানত লগা কাম কৰিবলৈ মোক জোৰ নকৰিবা, বুজিলা নহয়? চিন্তা কৰিব নালাগে, তাইক লৈ আহি আছো। ৰবা, এবাৰ ঘৰৰ পৰা পলাই যোৱা ছোৱালীক উভতাই অনাৰ কোনো দৰকাৰ নাই।
আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণটি সেভলন এন্টিসেপ্টিক লিকুইড একনিষ্টাৰ জকি অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হাৰা কচ্চি ঘানি অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰ ডি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ' মাই গড মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত জীবনে জানু পাই হমি ধন বিসারি বিহাল মনর পরিধি রাধানি বেলি নয় জিরনি ভাগরি মই তাইক কৈছিলোঁ তাই যিটো ল'ৰাকে পচন্দ কৰে মই তাইক তালৈকে বিয়া দিম আনে নিদিলেও মই বিয়া দিম কিন্তু তাই মোৰ কথা বিশ্বাস নকৰিলে তাই ভাবিলে ময়ো তাইক মিছা মাতিছোঁ সেই ল'ৰাটোৱে তাই মূৰটো খাই পেলালে আমাৰ কাৰো কথা নামানিলে কি হল পেহী দাদা কি হল তাই আমাক কৈছিল তাৰ বাদে তাই কালৈকো বিয়া নহয় কিন্তু বাপেকেহে তাইৰ কথাত গুৰুত্বই নিদিলে তুমি চিন্তা কৰিব নালাগে তাইক লৈ আহি আছো ৰবা এবাৰ ঘৰৰ পৰা পলাই যোৱা ছোৱালীক উভতাই অনাৰ কোনো দৰকাৰ নাই তোমাৰ মা পাপাই তোমাক খুব মৰম কৰে ন কিয়নো কৰিব তেওঁলোকৰ মই একমাত্ৰ সন্তান মইতো মা পাপাৰ একমাত্ৰ সন্তান তথাপি মোৰ কথাত তেওঁলোকে পাত্তা নিদিলে কিয় ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ সকলো ঠিকেই চলি আছিল হঠাতে সকলোৰে অজানিতে সংগোপনী পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ এটি এটিকৈ সকলো আঁতৰি গ'ল
এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু কত ভুল হ'ল? ঘৰলৈ, আমাৰ ঘৰলৈ, যিখন ঘৰ এতিয়া তোমাৰ নিজৰ ঘৰ হ'ব। তুমি মোক এনেকৈ বিয়া পাতি নিলে, তোমাৰ মা পাপাই জানো মোক একচেপ্ট কৰিব? মোৰ মা পাপাক তোমাৰ মা পাপাৰ নিচিনা বুলি ভাবিছা নেকি? মই পাপাক ফোন কৰিছো, পাপাই আমাক ঘৰলৈ মাতিছে। মায়েতো বোৱাৰীক আদৰি নিবলৈ বাট চাই আছে। তোমাৰ মা পাপাই তোমাক খুব মৰম কৰে ন? কিয়নো কৰিব, তেওঁলোকৰ মই একমাত্ৰ সন্তান। মইতো মা পাপাৰ একমাত্ৰ সন্তান, তথাপি মোৰ কথাত তেওঁলোকে পাত্তা নিদিলে কিয়? এতিয়া এইবোৰ কথা ভাবি থাকিব নালাগে, ব'লা আমি ঘৰলৈ যাওঁ। আজিৰ পৰা আমাৰ ঘৰত আমাৰ নতুন জীৱন আৰম্ভ হ'ব, ব'লা। গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।